Namaskar, welcome back to my second channel, Bhaskar, Dutta channel. Swagatam janaisu. Asalte mamla te thoka dhoronor. Eya samoy hoise 3:35 aru ma Uddipok phone koilu. Uddip mu school ek be junior logote mur biat hi photo tulisil hi photography kore. To tak kolu je mu Bihu dress or eta photo dukhonan photo tuli dibi. Aru hi kole thik aru hetu karone jabol laisu. Aru most important Nivia room was am. Dunia thayle. Apal photography ko bolle bolino hai. Zido ko thay jam tata tata notun bostu. Moyu thay dokhon na jano. Udhi pe tana ei maza hola isena bolle jam bol. Agoti ke thale ameita jam. Ya. Somewhere pura ready koi dise. Evlak. Evo tu pai jama. Hey logo pini bolle. Odun. Kot jama. Hi koi dia. Oh, dita logo pupu jama nge mon main thi ba papa. Dunu kot jama. Pupu. Chalo kot jama. Mama. Hi, Pidi. What is that? I am. Bidi. Yeah, Bidi. Bidi, my hand is not. What is this? What is this? অকমান মানাসলে অকমানি অকমান গাটো দুৰ্বল টাইপ কৰিছিলে ভাবিলোঁ যে মাকেও লৈ যাব পুৰা হ'ব আৰু মজা এটা ধুনিয়া ঠাই যাওঁ আমি বড়ু দন চাও বা দিন হা অ দিন দিন লৈ গৈছে দিন দিন হয় এটো দিন দিন লৈ গৈছে ধৰটো কি আসলতে মা গুছি আহিবলগীয়াটো হ'ল মানে কলোৱে যে তাই এখন হেৰি কৰিছিলে মা মই আৰু ধুনুৱে আহিম আহিম নিভিয়ে অহা কথা আছিল তাৰপিছত মাকো লৈ ল'লোঁ আৰু মায়ো অলপ ৰিলেক্স হ'ব তাই তেতিয়া কমফৰ্টেবল জ'নত থাকে মোলোকৰো থাকে বাৰু কিন্তু কান্দি দিলে মানে মোৰ কাম নহ'ব সেইটো কাৰণে বিউটিফুল দেখিছেনে অ কি বিউটি এফালে নিভি আহি গ'ল আৰু মামলাতে নকা ধৰণৰ এই এনেকৈ আহি গ'লোঁ আহি গ'লোঁ ড্ৰেছ পেনে গাবি বেলি ফুল মে ফটো খিচে খিচনে কা এই আহি গ'ল আহি গ'ল আমাৰ ফটোগ্ৰাফাৰ আৰু ডেসক্ৰিপচনত ইয়াৰ নাম্বাৰটো দিয়া আছে খুব আমনি কৰিব ফটো ফটো দৰকাৰ হ'লে আই এম ৰেডি টঙালী এইফালে এইটো ধুতি জাৰ্চি আৰু গামছা এয়া কি পৰিৱেশ জোনাই পাছিঘাট মোৰ বুষ্টিং দাঁত এ মোৰ এয়া ছাবস্ক্ৰাইবাৰ দেই নামটো খালি মই দীপাংকৰ দত্ত দীপাংকৰ দত্ত মই প্ৰত্যেকটো ভিডিঅ' চাওঁ আচ্ছা আৰু ভাল লাগে মানে এটা বেলেগ ফিল পাওঁ থেংক ইউ বিহু শুভেচ্ছা আগতে কৈছোঁ আপোনালোকো থাকিলে বিহু শুভেচ্ছা থেংক ইউ ছ' মাচ ঠিক আছে অ'কে বাই বাই এইটো দেখি পাম না অঁ হৈ গ'ল আমাৰ ফটো ছেশ্যন মজা ফটো তুলিলে আৰু ইয়াৰ পেজ ইনষ্টাগ্ৰাম যি আছে ডিছক্ৰিপশ্যনত দিয়া আছে আৰু মোৰ ফটোবোৰ চাবলৈ হ'লে ইনষ্টাগ্ৰামত ফ'ল' কৰক ভাস্কৰ দত্ত ডাইৰেক্ট টাইপ কৰক ওলাই যাব আৰু ইয়াক কিবা ফটো যদি দৰকাৰ হৈছে কণ্টেক্ট কৰক হয়নে ইয়েছ ক'ত অকল শিৱসাগৰতে মাৰিবিনে বেলেগলৈ যাবি অসমৰ য'তে হয় ইণ্ডিয়া য'তে হয় তাতে মাৰিম ইণ্ডিয়া বাহিৰত নাযাওঁ ইণ্ডিয়া বাহিৰত ঠিক আছে আৰু তাত হেল্প কৰিলে ইয়াৰ নাম কি আছে মানসপতি মানসপতি মই এইফালে দীপৰাজ খঙীয়া দীপৰাজ খঙীয়া থেংক ইউ ছ' মাছ এ ধুনু অ ধুন কেনেকুৱা লাগিলে ভাল লাগিলে ক ভাল লাগিলে ভাল অ তাই পানী খাব বিস্কুট খাব খুৱাই লওঁ আমাৰ যাব হ'ল আমি আহিলোঁ মামলাটো আৰু আহিলোঁ মানে এটা ফ্ৰেছো হ'লোঁ আৰু আমাৰ দেউতাই দিছে নাই কিনো কেমেৰা লৈ ফুৰ বোলে দেউতাই কি বুজে অ ধুন বিধি কোন বিধি কোৱা আমাৰ এতিয়া বিহু প্ৰিপেৰেশ্যন বনাই আছে আমাৰ গৃহমন্ত্ৰী মোৰ সপত্নী চুমু আৰু এতিয়া আমাৰ ইয়াত বনি আছে ইয়াত বনিব তেল পিঠা কি বনিব এনেই আৰু কেলে দেখাবা কি হ'ব ইয়াত অ গম অ ইউ আৰ এক্সপাৰ্ট গম নহয় এইটো চেনি কি হয় কি হয় কি হয় কি হয় মই পাতা পাওঁ এইটো কি অ খুৰমা এয়া আমাৰ খুৰমা বনিছে এ হাফ ইঞ্চি কা খুৰমা ইয়াৰ পৰা বনেগা লচ কৰা ইয়াৰ পৰা বনে কি হয় অকণমান ধুনীয়া হৈ ল'লে উলিয়াবা বুলি কৈছে গতিকে হ'ব ছোৱালী হয় ন কিন্তু আমিতো চিৰিয়েলত চিৰিয়েলত যে
সিএল একটর একট্রেস নহয় না যে একদম মেকআপ কৰি গহনা পাতি পিন্ধিয়ে হুয়া পা উঠে হয় নে নাই তথাপিও সদায় ধুনীয়াকে থাকিব লাগে প্রেজেন্টেবল নিজক সদায় ভাল কৰি ৰাখিব লাগে দিস ইজ ইউ দ্যাট ইজ পার্সোনাল মুক একটু খালি নুফুলে কোয়া কোয়া কি মনে মনে কৈ আছা হেল্লো কি হেল্লো ওরে হেল্লো কোৱা হেল্লো হেল্লো ও কান্দ না আরে দিদা ও ওরে হেল্লো কোৱা হেল্লো কোৱা হেল্লো ও হেল্লো পা পা তো সামনে ও কাই বাবা বাবা লাগাছে বাবা ধুই রে কোৱা এ রে বা নিজে আহিব বা কোন ফালে যাইটা কব নহয় ও এই যাই মই বুঝিছানে ইমান ভাগৰ যোগে আহিছোঁ টোপনি ধৰিছে বুলি ক'লোঁ অকণমান ইয়াৰ দেখিছেনে তাণ্ডৱ মা মই মানে অকণমানি এতিয়া হেণ্ডেল কৰিব লাগিব ভিডিঅ' এডিট কৰিবলৈ আছেই অকণমানি হেণ্ডেল কৰিবলৈ আছেই গম পাইছেনে কচুগুটি হেণ্ডেল কৰা মানে কিমান দিগদাৰ আৰু আমাৰ এয়া চুমুৱে কৈছে নাৰিকলটো কি আছিলে কি আছিলে নাৰিকলটো কি নাৰিকলটো বাকলি গুচাই দিয়া এয়া দেখিছেনে এয়া আপোনালোকৰ আগত আছে একঠো নাৰিকল দুঠো নাৰিকল চাই ঔ একঠো চুমুকা এঠো মেলাকা ইয়েছ ডাইৰেক্ট নাৰিকল চপা আহা না শিকাই দিবাহি এইটো তুমি ডিগবৈ ষ্টাইলত কাটিলা কাৰণেহে এনেকুৱা গতি হ'ল তোমাৰ এইটো নিচিনা ওপৰত নাই গতিকে তোমাৰ পৰা শিকিলে কোনো বোলো কি আৰিলে ঘুঘুহিনীটো পানী নাই দেখোন আচ্ছা এইবাৰ মায়ে পানী তিয়াই থৈছিলে যে এইটো আৰামত এয়া বুলি কৈছিলে ইমান আৰামত আগতে এৰি গৈছে দেখিছা মোক কামটো কিন্তু বহুত ইজি কৰি দিলে কাৰণ মায়ে কৈছিলে পানী তিয়াই দিব লাগে তেতিয়া এক্সকিউজ মি এই চামনিটো আৰামত এৰাই চাওক এতিয়া পানী ওলোৱা আগতে পানী আছে পানী আছে পানী ওলোৱাৰ আগতে এইটো বস্তু এনেকুৱা হৈ গ'ল বুজিছানে তো এইটো মাৰি দি মোৰ কাম আধাখিনি বহুত সহজ হৈ গ'ল থেংকছ টু মাই মৰম চাই দিয়া এইটো অকণমান দেৰি তিয়াই থৈ দিওঁ বেছি দিন নথওঁ পানী আছে ইয়াত এইটো পানী ফালেই দেখুৱাম এইটো কেনেকৈ ইয়াত কোন দেখিছানে ইয়াৰ আইডিয়াটো সাংঘাতিক আইডিয়া কিন্তু দেই এইটো মজা এইটো একদম পটাপট হ'ব এতিয়া লাহেকৈ ইয়াত এনেকৈ ডিবেট হ'লে একো নাই এই ভিডিঅ'টোত আজি এটা ধুনীয়া টিপছ নাৰিকল দাৰে কেনেকৈ পাই দিছোঁ বিশ্বাস কৰক 15 মিনিট কিমান মিনিট লাগিলে চাবলৈ দেই বেছি দিনাই লগা না একদম পূৰা গোটা গোটাকৈ এইটো গোটা গোটাকৈ একদম ধুনীয়াকৈ ওলাই গ'ল আৰু এইটোতো আৰু ক'বই নালাগে কাটোতো তেনেকুৱা হৈ গ'ল গতিকে মজা আইডিয়াটো পালোঁ ক'লোঁ আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক কৰক এই ভিডিঅ'টো এটা আপোনাৰ কণ্টিনিউ নকৰাওঁ এয়া ধুনু ধুনুৱে নিজৰ এইটো খুলি দেখিছেনে এই ষ্টিকাৰটো বিচাৰি ফুৰিছে এই ষ্টিকাৰ ষ্টিকাৰটো দেখিলে মানে তাইক লাগিব সেইটো ষ্টিকাৰ ষ্টিকাৰটো দেখুৱাই দিয়া দেখুৱাই দিয়া এইটো ষ্টিকাৰ তাই এটা দিছেনে তাই সেয়া আৰু তাই খাজানা গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক যদি নতুন ছাবস্ক্ৰাইব কৰিব পাৰে আৰু আপোনাৰ এতিয়া 7 বাজিছে চাব্বা খেৰ গুড নাইট শুভৰাত্ৰি জয় আৰু